ঐ হেপা, মিঠৈ ইমান বেয়া নহয়, তাই তোক ভাল পায়। তই ফেচিক লগাই দে দুই চাৰিটা দাণ্ডা, তেহে হব তাই ঠাণ্ডা, আৰু তেতিয়াহে জমিব তোৰ ঠাণ্ডা। চেহেৰা দেখিয়ে মই গম পাইছো, বুঝছা? আণ্ডাৰ মেট্ৰিক নহয় আৰু বিয়া পাছ কৰবি না, বাইৰে ভিনেৰে ঘৰত থাকবি, পঢ়া শুনা নকৰবি। ইটোৱে মোৰ লক্ষী তিৰি। নমস্কাৰ। ভালকে দি, ভালকে দি। নমস্কাৰ। অ নমস্কাৰ। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।